হেল্ল' কণীহঁত আহিছা সাধুঘৰলৈ মই আইমা পালোহি দেই সাধুঘৰ আজি এটা খুব মৰম লগা অকণমানি সাধু লৈ আহিছোঁ আজি সাধুটো কাৰ সাধু বাৰু এটা ভাল বগলী আৰু এটা দুষ্ট শিয়ালৰ সাধু শিয়াল বৰ বুদ্ধিয়কটো গতিকে শিয়ালৰ দুষ্টামিও আছে অলপমান আজি বৰ ধুনীয়া সাধু এটা কওঁ কেনেকৈ শিয়ালটোৱে তোমাৰ সৰল ইন'চেণ্ট তোমাৰ বগলীজনীক কেনেকৈ ঠগাইছিলে কওঁ দেই মই তোমালোকক ছবিকেইখন দেখুৱাওঁ চোৱা এইটো চোৱা এইটো বগলী আৰু এইটো শিয়াল এদিন এই শিয়ালটোৱে বগলীজনীক ক'লে হেৰা বগলী ভণ্টি আহা আমি দুয়োটাই বন্ধু পাতোঁ let us be friends come you and me will be friend from today তেতিয়া কি ক'লে আজিৰ পৰা আমি দুটা বন্ধু হ'ম ঠিকে আছে তেতিয়া বগলী ক'লে ঠিকে আছে বাৰু ময়ো তোমাক বন্ধু বুলিয়েই কৈছোঁ শিয়াল বৰ দুষ্ট নহয় মই অকণমান এইটো ইমান ইন'চেণ্ট ইমান শান্ত এইক ঠগাবলৈ বৰ ভাল হ'ব এই বুলি আৰু দুয়োটাই আবেলি আবেলি ফুৰিবলৈ যায় এদিন শিয়ালে ক'লে হেৰা বগলী ভণ্টি তুমি কাইলৈ মোৰ ঘৰত ডিনাৰ কৰিবলৈ আহিবা ৰাতি তুমি মোৰ ঘৰত ভাত খাবলৈ আহিবা বগলীয়ে ভাল বুলি ভাবি হ'ব দিয়া বন্ধু মই যাম বাৰু তোমাৰ ঘৰলৈ ভাত খাবলৈ তাৰপিছত আৰু ঘৰলৈ গ'ল বগলী তাৰ শিয়ালে কিবা কিবি বহুত ৰান্ধিছে আৰু মাংস ৰান্ধিছে মাছ ৰান্ধিছে ধুনীয়া ধুনীয়া চুপ বনাইছে এনেকৈ আছে ৰৈ আছে আৰু আহিব বগলী ভণ্টি আৰু ধুনীয়া ফ্ৰক চক পিন্ধি পেলাই একদম ষ্টাইল কৰি আহিছে আৰু ভাত খাবৰ কাৰণে শিয়াল ইমান দুষ্ট শিয়ালে কি কৰিলে জানা বগলীৰ ঠোঁটখন দেখিছা নহয় বিগ দীঘল ঠোঁটখন সেই ঠোঁটেৰে কেনেকৈ খাব পাৰে যেতিয়া বস্তুটো জোঙা হয় তাতে সোমোৱাই পেলাই তেনেকৈ খায় কিন্তু শিয়াল ইমান দুষ্ট বগলীক কেনেকৈ খাবলৈ দিছে চোৱা চুপ এখন প্লেটত বগলী এয়া চোৱা দেখিছা এই প্লেটখনত বগলী একদম জোল তাৰমানে একদম লিকুইড তোমাৰ চুপ খাবলৈ দিছে বগলীৰ বিগটো ইমান দীঘল ঠোঁটটো চোৱা এই ঠোঁটেৰে এনেকুৱা কি লিকুইড বস্তু খাব নোৱাৰে শিয়াল বিৰাট দুষ্ট সি ভাবিছে বগলীয়ে যদি এতিয়া ভালকৈ খাবলৈ দিওঁ চব খাই দিব থাকক গতিকে খাই যাব বগলী এইটো খাব পৰা নাই কি খাব খুজিছে অকণ খাইছে কি খাইছে কিন্তু শিয়ালটো বিৰাট বদমাছ শিয়ালৰ মুখখন এনেকুৱা সিটো খাবই পাৰিব সি চিলেকি চব চুপ চেচ কৰি পেলালে বগলীজনীটো পেটেই নভৰিলে তাৰপিছত তাই কৈছে ভণ্টি ভাল পালানে খাই বগলী আৰু লাজতে ক'লে অঁ ভালেই পালোঁ আৰু খাই খুব ভাল হৈছে খাবলৈ তোমাৰ পেট ভৰিলেনে অঁ ভৰিলে বন্ধু ভালকৈ ভৰিলে তাৰপিছত আৰু বগলীজনীয়ে ক'লে মই এতিয়া যাওঁ এতিয়া ৰাতি হৈছে গুড নাইট তেতিয়া ক'লে গুড নাইট অহাৰ কাৰণে খুব ভাল পালোঁ তুমি যে আহিলা মোৰ ঘৰলৈ ভাত খাবলৈ বাই বাই এনেকৈ কৈ পেলাই গুচি গ'ল আৰু বগলী ঘৰলৈ গ'ল বগলীৰ মনটো খুব বেয়া ভোকো লাগিছে ইমান দুষ্টামি কৰিলে মোক খাবলৈ মাতি মোক এনেকৈ খাবলৈ দিছে মোক এটা বলতো দিব পাৰিলেহেঁতেন নহ'লে এটা গ্লাছত দিব পাৰিলেহেঁতেন চুপটো কেনেকৈ খাম মোৰ ঠোঁটটোৰে তাৰপিছত মনটো খুব বেয়া লাগিছে দেখিছে ইয়াকো মই এটা মচলা দিব লাগিব মোক যে এনেকুৱাকৈ ঠগালে ময়ো ঠগাম তাক এইটো ভাবি পেলাই আৰু দুদিনমান পিছত আকৌ তাহাঁত দুটা ফুৰিবলৈ গৈ আছে তেতিয়া বগলীয়ে ক'লে হেৰা বন্ধু শিয়াল তুমি কাইলৈ ডিনাৰৰ কাৰণে মোৰ ঘৰলৈ আহিবা ৰাতি তুমি ভাল পোৱা বস্তু মই চব ৰান্ধিম শিয়ালে বোলে হ'ব
ভণ্টি হ'ব মই যাম তাৰপিছত আৰু বগলীও কি কৰিলে বস্তুবিলাক ৰান্ধি কিহত দিলে জানা চাবা কিহত দিলে কোৱাচোন বগলীয়ে দিলে শিয়ালক এনেকুৱা এটা গ্লাছত শিয়ালৰ মুখখন হৈছে এইখন কেনেকৈ সোমাব গ্লাছত মুখখন গ্লাছততো মুখখন নোসোমায় এটা দীঘল এনেকুৱা গ্লাছৰ জাৰত কি দিলে খাবলৈ চুপ দিলে আৰু বগলীয়েতো ইমান ধুনীয়াকৈ ঠোঁটটো সোমাই কেঁচাপ চুপ চেচ কৰি দিলে শিয়ালটোৰ আগতে আৰু শিয়ালটোৱেতো একো খাব পৰা নাই তাৰ না মুখখন সোমাইছে না সি জিভাৰে চেলেকিব পাৰিছে তাৰপিছত আৰু বগলীয়ে সুধিলে কেনেকুৱা পালা বন্ধু তুমি কেনেকুৱা পালা চুপটো ভাল পাইছানে তেতিয়া শিয়ালে ক'লে শিয়ালেও লাজ পাইছে শিয়ালে কৈছে অঁ শিয়ালে গম পাইছে যে কিয় এইটো কৰিলে তাৰপিছত আৰু শিয়ালে কৈছে ভালেই হৈছে ভণ্টি খুব ভাল হৈছে খাবলৈ দেই থেংক ইউ মই তুমি যে মোক ডিনাৰত মাতি ইমান ধুনীয়াকৈ খোৱালা তাৰ কাৰণে থেংক ইউ গতিকে কি হ'ল শিয়ালটোৱে ঠোঁট চেলেকি গুচি গ'ল ঘৰলৈ আৰু বগলীয়ে আৰামছে নিজে চুপি শিয়াললৈ বনোৱা চব বস্তু ধুনীয়াকৈ চুপি খাই পেলালে আৰু বগলীয়ে তেতিয়া প্ৰমিছ কৰিলে আজিৰ পৰা এই দুষ্ট শিয়ালৰ মই বন্ধু নহওঁ আজিৰ পৰা ই বেয়া মনৰ মানুহ শিয়াল গতিকে মই ইয়াৰ লগত বন্ধু নকৰোঁ গতিকে কি হ'ল তাৰমানে কাকো বেয়া হেৰি কৰিব নালাগে তুমি যদি কাৰোবাক বেয়াও পোৱা ঘৰলৈ আলহী মাতিছা তুমি ভালকৈ খুৱাবহে লাগে হয় নহয় তাকে নকৰি তুমি ঠগালা গতিকে তুমিও নিজে ঠগ খালা পিছদিনাখন হয়নে কেনেকুৱা লাগিলে সাধুটো লোকক ঠগালে এনে গতি হয় বুজি পালা কথাটো বগলীক ঠগাইছিলে বগলীয়েও উল্টাই ঠগাই দিলে আজিৰ কাৰণে সাধুটোৰ পৰা বাই বাই ললো কেনেকুৱা পালা জনাবা দেই আকৌ এটা ধুনু সাধু লৈ আনিম বাই বাই চুমা দিলোঁ দেই তোমালোকক